উন্নয়নৰ ছবি আপোনালোকে যদি ঢকুৱাখানাৰ পৰা মাজুলীলৈ যায় এই ৰেখৰটো ঢকুৱাখানা পাৰ হৈ আহিলো আমি ভোগামুখৰ পিনে ঢকুৱাখানাৰ পৰা মাজুলীলৈ যায় তেতিয়াহ'লে ইয়াতকৈ বিভৎস দৃশ্য আমি দেখিবলৈ পাওঁ ইমান ডাঙৰ ডাঙৰ গাঁত ৰাস্তা কোনো পৰ্যন্ত শিল নাইকিয়া হৈ গৈছে মাটি খহি গৈছে অথচ এতিয়ালৈকে এই চৰকাৰে এই ৰাস্তা নিৰ্মাণৰ কাৰণে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই আৰু এটা কথা যিবিলাক ঠিকাদাৰক ইয়াত দিয়া হৈছে যেনেকে জগত হাজৰিকা নামৰ ঠিকাদাৰজন এওঁ দীৰ্ঘদিন ধৰি এই ৰাস্তাটো বনাই আছে আৰু বনায়ে আছে তেওঁৰ ৰাস্তা কোনোদিন শেষ নহয় তেওঁলোকে এনেকৈ আমি দেখিবলৈ পাইছো যে আমাৰ জনতাৰ টকা আমাৰ চৰকাৰৰ টকা এনেকৈ লুণ্ঠন কৰিছে আৰু লুণ্ঠনৰ ভাগ হয়তো কোনোবা মন্ত্ৰীক দিছে কোনোবা অফিচাৰক দিছে যিটো কাৰণত এনেকৈ ৰাস্তা দিনৰ পাছত দিন বছৰৰ পিছত বছৰ নবনোৱাকৈ পেলাই থোৱাৰ পাছতো তেওঁলোকৰ বিৰুদ্ধে কোনো ব্যৱস্থা গ্ৰহণ নহয় আজি ৰাইজৰ এই অঞ্চলৰ ৰাইজৰ প্ৰতিবাদৰ ফলস্বৰূপেহে এতিয়া এই ছাৰ্ভিচ ৰোডটো কেইগাড়ীমান শিলগুটি পেলোৱাৰ প্ৰতিশ্ৰুতি দিছে আজি সেইকাৰণে আমি স্পষ্ট ভাষাৰে কৈ দিছোঁ পি ডব্লিউ ডি মিনিষ্টাৰে ভালকৈ শুনি লওক আৰু লগতে ইয়াত কাম কৰি থকা ঠিকাদাৰে ভালকৈ শুনি লওক যদি এই ৰাস্তাটো অনতিবিলম্বে সঠিকভাৱে নিৰ্মাণ কৰা নহয় তেতিয়াহ'লে আমি ইয়াৰ বিৰুদ্ধে মাত মাতিবলৈ বাধ্য হ'ম আৰু তেতিয়া য'তে ত'তে অখিল গগৈ আন্দোলন কৰে বুলি নক'লেই হ'ব এই কথাটো আমি অতি স্পষ্টভাৱে সকীয়াই থৈ গৈছোঁ।